Hello and welcome to Abhith. This is the fourth class of geography of our competitive crash course. So, আজি আমাৰ টপিকটো হ'ল rock types and the rock cycle. তো সেই টপিকটো ডিসকাস কৰাৰ আগতে আমি চাই লওঁ আমাৰ কন্টেন্টছনো আজি কি আছে ঠিক আছে তো ফাৰ্ষ্টতে আমি ডিসকাস কৰিম হোৱাট ইজ rock, দেন আমি ডিসকাস কৰিম ডিফাৰেণ্ট টাইপছ অফ rocks, দেন সেই টাইপ কিটা হ'ল igneous rocks, sedimentary rocks আৰু metamorphic rock সেইকেইটা বিষয়ে আমি অলপ জানিম দেন আমি জানিম কিছুমান এক্সাম্পলছ অফ metamorphosis আৰু rock cycleৰ বিষয়ে তাৰপিছত আমি অলপ জানিম দেন আমি এতিয়া ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট টপিকটো ফাৰ্ষ্টতে দিছে আমাৰ হোৱাট ইজ ৰক ৰক্সনো কি হয় যেহেতু আমি ৰক টাইপৰ বিষয়ে জানিবলৈ গৈ আছোঁ বা ৰক চাইকেলৰ বিষয়ে জানিব গৈ আছোঁ তো আগতে জানিব লাগিব ৰকনো হয় কি Rocks are an aggregate of one or more minerals held together by chemical bonds. যেতিয়া এটা বা তাতকে বেছি মিনাৰেলছ একেলগে লগ লাগি থাকে কিছুমান কেমিকেল বন দি পেলাই তেতিয়াহ'লে সেইটো কি বুলি কয় ৰক্স বুলি কয় তেনেকৈ আমাৰ ৰক্সবিলাক কি হয় ফৰ্ম হয় আৰু মেইনলি যোনবিলাক most common minerals হয় যোনটো ৰক্সত পোৱা যায় সেইকেইটা হ'ল ফেলস্পাৰ আৰু কোৱাৰ্টছ ঠিক আছে আৰু যোনটো ৰক্সবিলাকৰ যোনটো ষ্টাডি কৰে সেই বিভাগটো কি বুলি কোৱা হয় পেট্ৰলজি বুলি কোৱা হয় দ্য চাইণ্টিফিক ষ্টাডি অফ ৰক্স ইজ কল্ড পেট্ৰলজি ঠিক আছে সেই বিভাগটো পেট্ৰলজি বুলি কয় বেছড অন দ্য mode of formation, three major groups of rocks are defined. So, তিনটা টাইপৰ rocks আছে আমি অলৰেডি কণ্টেণ্টত কৈছোঁৱে সেইকেইটা হ'ল igneous, sedimentary আৰু metamorphic. তো এই তিনটাই আমাৰ মেইনলি ৰক্স আছে তো সেইকেইটাক আকৌ বেলেগকৈ আকৌ ছাবডিভাইড কৰা হৈছে সেইকেইটা আমি নেক্সট স্লাইডত দেখা পাম তো আপোনালোকে দেখা পাইছে চাগে ডায়েগ্ৰামটোত দিয়া আছে ক্লাছিফিকেশ্যন অফ ৰক্স তাতে তিনিওটা ৰক্স লিখা আছে ফাৰ্ষ্টতে igneous, দেন sedimentary, দেন metamorphic আকৌ igneousক কেইটা ভাগত ভগাইছে দুটা ভাগত ভগাইছে ইন্ট্ৰুচিভ আৰু এক্সট্ৰুচিভ দেন sedimentary ৰক্সক ভগাইছে তিনিটা ভাগত ক্লাষ্টিক কেমিকেল আৰু অৰ্গেনিক আকৌ মেটামৰ্ফিকক ভগাইছে দুটা ভাগত ফলিয়েটেড আৰু নন ফলিয়েটেড ঠিক আছে তো তাৰে যোনবিলাক ৰক্সৰ টাইপছ আছে এক্সাম্পলছ আছে তাৰ ছাইডতে দিয়া আছে আপোনালোকে চাব পাৰে তো এতিয়া আমি ইয়াৰ যোনকেইটা মেইন ৰক্সকেইটা মেইন বিভাগকেইটা যেনে igneous, sedimentary আৰু metamorphicৰ বিষয়ে অলপমান ভালকৈ জানি লওঁ তো ফাৰ্ষ্টতে দিছে igneous rock igneous rockনো হয় কি igneous rocks are formed when molten magma undergoes crystallization process so igneous rocks বিলাকে ফাৰ্ষ্টতে ফৰ্ম হয় তো সেইকাৰণে সেই ৰক্সবিলাকক কি ৰক্স বুলি কোৱা হয় প্ৰাইমেৰী ৰক্স বুলি কোৱা হয় আৰু সেই ৰক্সবিলাকৰ পৰাই বাকী দুটা ৰক টাইপ যোনকেইটা লাইক sedimentary আৰু metamorphic সেইকেইটা ইয়াৰ পৰাই মেইনলি ফৰ্ম হয় তো কেনেকৈ ফৰ্ম হয় বুলি কৈছে যোনবিলাক মল্টেন মেগমা ঠিক আছে যেতিয়া ভলকেনিক ইৰাপশ্যন হয় বা ভলকেনৰ লাভা ওলায় ঠিক আছে তেতিয়া সেই যোনবিলাক মেগমা ওলায় তেতিয়া সেইবিলাক যেতিয়া ওলাই যোৱাৰ পিছত যেতিয়া ঠাণ্ডা হয় তেতিয়া ক্ৰিষ্টেলাইজেশ্যন প্ৰচেছ হয় আৰু যেতিয়া ঠাণ্ডা হয় সেই ৰক্সবিলাককে কি কয় igneous rock বুলি কয় If these rocks are formed inside Earth's crust, they are known as intrusive, plutonic or magmatic rocks. যদি মানে সেই ৰক্সবিলাক কি হয় আৰ্থৰ ক্ৰাষ্টৰ ভিতৰত হয় আমি আগৰ ক্লাছত পাইছিলোঁ ক্ৰাষ্ট মেণ্টেল ক'ৰ হয়নে তো ক্ৰাষ্টৰ ভিতৰত যদি হয় তেতিয়াহ'লে তাক কি বুলি কয় ইণ্ট্ৰুজিভ ৰক্স বুলি কয় বা প্লুটনিক অৰ মেগমেটিক ৰক্স বুলিও কয় আৰু যদি সেই ৰক্সবিলাক কি হয় আৰ্থৰ বাহিৰত মানে ক্ৰাষ্টত হয় ঠিক আছে if they are formed outside or on earth's crust they are extrusive or volcanic rocks যদি বাহিৰলৈ আহি যায় তেতিয়াহ'লে মানে আৰ্থৰ ক্ৰাষ্টত হয় ওপৰত হয় দেন তেতিয়াহ'লে সেইটো কি কয় এক্সট্ৰুজিভ অৰ ভলকেনিক ৰক্স বুলি কয় ইণ্ট্ৰুজিভ ৰক্স আৰ ফাইন ইন নেচাৰ চ' ইণ্ট্ৰুজিভ ৰক্সবিলাক কেনেকুৱা হয় ফাইন ইন নেচাৰ হয় আৰু এক্সট্ৰুজিভ ৰক্সবিলাক কেনেকুৱা হয় কিছুমান স্মল গ্ৰেইনছ টাইপত হয় গ্ৰেইনি হয় ঠিক আছে তো ইয়াৰ পিছত মই আপোনালোকক কেইটামান igneous ৰক্সৰ এক্সাম্পলো মানে ফটোকেইখনো দেখাই দিব ট্ৰাই কৰিম তো আপোনালোকে চালে সেইটো হেল্পফুল হ'ব দেন ইয়াৰ পিছত যোনটো ৰকৰ টাইপ আছে সেইটো হ'ল sedimentary rocks তো সেইটো বিষয়ে অলপ জানি লওঁ তো sedimentary rockনো হয় কি sedimentary rocks are made up of grains that break off
of other rocks through a process called weathering. তো sedimentary rocks বিলাক কেনেকৈ হয় যোনবিলাক বেলেগ rocks বিলাক আছে ঠিক আছে other rocks আছে like যেনেকৈ আমাৰ আগৰ ৰক টাইপটো আমি যেনেকৈ পঢ়িলোঁ igneous বা metamorphic সেইবিলাকৰ যোনবিলাক ভাঙি যায় পেলাই মানে ভাঙি পেলাই মানে ব্ৰেক অফ হৈ পেলাই তাৰপিছত যোনবিলাক টুকুৰা বা গ্ৰেইনছ থাকি যায় সেইবিলাক দি যোনবিলাক ৰক্স হয় সেই তাৰ ছেডিমেণ্টছবিলাক দি যোনবিলাক ৰক্স হয় সেইবিলাককে ছেডিমেণ্টাৰী ৰক্স বুলি কয় when rocks are exposed to rain wind temperature changes roots and some chemicals they can be broken down into their basic components যেতিয়া মানে ৰক্সবিলাক কি হয় বৰষুণ বা বতাহ বা টেম্পাৰেচাৰ চেঞ্জ যেতিয়া হয় কেতিয়াবা ৰুটছবিলাকে সেই ৰক্সবিলাক ভাঙি দিয়ে কেতিয়াবা কেমিকেল কিছুমান চেঞ্জেছৰ কাৰণেও হয় আৰু সেনেকৈ কি হয় ভাঙি পেলাই তেনেকুৱা তেওঁলোকৰ বেছিক কম্পনেণ্টছলৈ ভাঙি যায় চ' তাৰপিছত কি দিছে ফিজিকেল ৱেডাৰিং ব্ৰেকছ অফ গ্ৰেইনছ অফ ৰক ফিজিকেল ৱেডাৰিঙে কি কৰে যোনবিলাক গ্ৰেইনছ অফ ৰক আছে সেইবিলাকক ভাঙি দিয়ে ঠিক আছে আৰু কেমিকেল ৱেডাৰিঙে কি কৰে যোনবিলাক ৰক্সবিলাকক কেনেকৈ ভাঙে সেইবিলাকক বেছিক এলিমেণ্টছ যোনবিলাক আছে বেছিক এলিমেণ্ট কম্পনেণ্টছলৈ আছে সেইবিলাকলৈ ভাঙি দিয়ে তো ফিজিকেল ৱেডাৰিঙত কি হয় জাষ্ট মানে ভাঙি যায় আৰু কেমিকেল ৱেডাৰিঙত কি হয় বেছিক এলিমেণ্টছলৈ ভাঙি যায় মানে একেবাৰে বেছিক এলিমেণ্টছত আমি দেখিবলৈ পাওঁ দিছ গ্ৰেইনছ কেন কাম ফ্ৰম আদাৰ ছেডিমেণ্টাৰী ৰক্স চ' সেই গ্ৰেইনছবিলাক কি হ'ব পাৰে বেলেগ ছেডিমেণ্টাৰী ৰক্সবিলাকৰ পৰা আহিব পাৰে ফ্ৰম লাইক আমি যেনেকৈ আগতে ডিছকাছ কৰিলোঁ igneous ৰকৰ পৰাও আহিব পাৰে হয়তো মেটামৰ্ফিক ৰকৰ পৰাও আহিব পাৰে সেই গ্ৰেইনছবিলাক চ' সেই গ্ৰেইনছবিলাক একেলগে লগ লাগি পেলাই সেই ছেডিমেণ্টছবিলাকৰ পৰাই এই ছেডিমেণ্টাৰী ৰক্স ফৰ্ম হয় গ্ৰেইনছ আৰ ট্ৰান্সপৰ্টেড ডাউনষ্ট্ৰীম ইভেঞ্চুৱেলি ছেটলিং ইন এ বেচিন অৰ ল' এনাৰ্জি এনভাইৰনমেণ্ট ফৰ এক্সাম্পল এ লেক অৰ এন অ'চেন যেতিয়া সেই গ্ৰেইনছবিলাক ট্ৰান্সপৰ্ট হৈ আহে হয়তো পানী দি পেলাই ঠিক আছে ডাউনষ্ট্ৰীমলৈ আহি পেলাই কিছুমান ধৰক বেচিনত আহি পেলাই মানে নদীৰ তলত আহি পেলাই যদি বেচিনত আহি পেলাই জমা হয় যোনটোত মানে এনাৰ্জিটো কম হয় আৰু সেইফালেদি বৈ যাব নোৱাৰে তলত যেতিয়া জমা হয় ধৰক লেক বা অ'চেনত সাগৰৰ তলত বা লেকত হওক পুখুৰী চুখুৰী তেনেকুৱা তেতিয়া কি হয় অভাৰ এ টাইম এজ মোৰ ছেডিমেণ্ট ইজ ডিপজিটেড লেয়াৰ্ছ অফ ছেডিমেণ্টছ আৰ buried deep enough to be lithified or turned to stone. So তেতিয়া কি হয় সেই অভাৰ টাইম মানে সময়ৰ লগত কি হয় সেই ছেডিমেণ্টছবিলাক জমা হ'বলৈ ধৰে লেয়াৰ্ছ বাই লেয়াৰ্ছ তেনেকৈ জমা হ'বলৈ ধৰে তেনেকৈ সেনেকৈ লিথিফিকেশ্যনৰ জৰিয়তে মানে ছেডিমেণ্টছবিলাক জমা হৈ পেলাই লেয়াৰ্ছ বাই লেয়াৰ্ছ তেনেকৈ আমাৰ কি হয় ছেডিমেণ্টাৰী ৰক্সবিলাক ফৰ্ম হয় তো মই কিছুমান পিকচাৰ্ছো ইয়াৰ লগতে আপোনালোকক দি দিম যাতে আপোনালোকে চালে গম পাব পাৰে কেনেকুৱানো দেখাত হয় ছেডিমেণ্টাৰী ৰক্সবিলাক কেনেকুৱা আপোনালোকে দেখিলে গম পাবই কেনেকুৱা লেয়াৰ্ছবিলাক ফৰ্ম হৈ আছে ঠিক আছে তো সেনেকৈ ছেডিমেণ্টাৰী ৰক্সবিলাকত কেনেকৈ হয় তেনেকৈয়ে ফৰ্ম হয় আৰু সেনেকুৱা লেয়াৰ্ছ টাইপ আমি দেখিবলৈ পাওঁ ছেডিমেণ্টাৰী ৰক্সবিলাকত তো ছেডিমেণ্টাৰী ৰক্সবিলাক ক'ৰ পৰা হ'ব পাৰে হয়তো igneous ৰকৰ পৰাও হ'ব পাৰে হয়তো মেটামৰ্ফিক ৰকৰ পৰাও হ'ব পাৰে আৰু ইভেন নিজে ছেডিমেণ্টাৰী ৰক্সৰ পৰাও সেই তাৰ ছেডিমেণ্টছবিলাক দি পেলাইও এই ছেডিমেণ্টাৰী ৰক্সবিলাক ফৰ্ম হ'ব পাৰে তো ইয়াৰ পিছত যোনটো ৰক টাইপ আছে সেইটো হ'ল মেটামৰ্ফিক ৰক তো মেটামৰ্ফিক ৰকনো কি হয় সেইটো আমি জানি লওঁ অলপ The word metamorphic means change of form. তো metamorphic মানে হয় কি change of form মানে তাৰ ফৰ্মটো চেঞ্জ হৈ থাকে Metamorphism is a process by which recrystallization and reorganization of minerals occur within a rock. So এইটো metamorphism এটা কি প্ৰচেছ হয় য'ত মানে কি হয় ৰকটোৰ মাজতে কি হয় ৰিক্ৰিষ্টেলাইজেশ্যন মানে নিজাকৈ ক্ৰিষ্টেলাইজেশ্যনো হয় আৰু ৰিঅৰ্গেনাইজেশ্যনো হয় মিনাৰেলছবিলাকৰ আৰু সেইটো কেনেকৈ হয় দিছ অকাৰ্ছ ডিউ টু প্ৰেছাৰ ভলিউম এণ্ড টেম্পাৰেচাৰ চেঞ্জেছ সেইটো কেতিয়াবা হয়তো প্ৰেছাৰৰ কাৰণে হ'ব পাৰে ভলিউমৰ কাৰণে হ'ব পাৰে আৰু টেম্পাৰেচাৰ চেঞ্জেছৰ কাৰণেও হ'ব পাৰে when rocks are forced down to lower levels by tectonic processes or when molten magma rising through the crust come in contact with the crustal rocks metamorphosis occurs যেতিয়া ধৰক কেতিয়াবা ৰক্সবিলাক কি হয় টেক্টনিক প্ৰচেছ দি পেলাই কেতিয়াবা তললৈ গুচি যায় আমি আগৰ ক্লাছত পঢ়িছিলোঁ টেক্টনিক
প্লেটছৰ বিষয়ে টেকটনিক প্লেটছবিলাক কি হৈ থাকে মুভ হৈ থাকে তো সেই মুভমেণ্টৰ সময়ত কেতিয়াবা কি হ'ব পাৰে সেই ৰক্সবিলাক তললৈ গুচি যাব পাৰে লোৱাৰ লেভেললৈ গুচি যাব পাৰে আৰু গুচি গ'লে কি হ'ব হয়তো টেকটনিক প্ৰচেছ দি পেলাই গৈ পেলাই সেই মল্টেন মেগমাবিলাকত যেতিয়া ৰাইজ হৈ থাকে সেইবিলাকৰ লগত কণ্টেক্টত আহি যাব পাৰে উইথ দ্য ক্ৰাষ্টেল ৰক্স ঠিক আছে কেতিয়াবা তেনেকৈ ধৰক মল্টেন মেগমা যেতিয়া ভলকেনৰ পৰা বা ভলকেনিক ইৰাপশ্যনৰ তলত যোনবিলাক আমাৰ আৰ্থৰ তলত যোনবিলাক মেগমা আছে সেই মেগমাবিলাকৰ লগত যদি সেই মল্টেন মেগমাৰ লগত যদি সেই ৰক্সবিলাক লগ লাগি যায় তেতিয়া কি হ'ব মেটামৰফিছ তেতিয়াই হয় ঠিক আছে তেনেকৈ যেতিয়া মেগমাৰ লগত সেই ৰক্সবিলাক লগ লাগি যায় তেনেকৈ নতুন ৰক্স ফৰ্ম হয় সেইবিলাক কি হয় মেটামৰফিক ৰক্স হয় Then কি দিছে in the process of metamorphism in some rock grains or minerals get arranged in layers or lines তো এই প্ৰচেছটোত মেটামৰফিজমৰ যোনটো প্ৰচেছ আছে তাতে কি হয় কেতিয়াবা ৰক গ্ৰেইনছ আৰু মিনাৰেলছবিলাক কি হয় কিছুমান লেয়াৰ্ছ বা লাইনছত এৰেঞ্জ হৈ যায় আৰু সেই এৰেঞ্জমেণ্টটো কি বুলি কয় ফলিয়েশ্যন অৰ লিনিয়েশ্যন বুলি কয় তো সেই যোনবিলাক এনেকৈ লেয়াৰ্ছত ফৰ্ম হৈ যায় বা ফলিয়েশ্যন যোনটো কৈছে এৰেঞ্জমেণ্টটো যোনটো কৈছে তো সেইটোৰ বেচিছত আমাৰ মেটামৰফিক ৰক্সবিলাকক কেইটা ভাগত ভগাইছে দুটা ভাগত ভগাইছে এটা হ'ল ফলিয়েটেড আৰু এটা হ'ল নন ফলিয়েটেড যোনবিলাক লেয়াৰ্ছত থাকে সেইবিলাক কি হয় ফলিয়েটেড হয় আৰু যোনবিলাক লেয়াৰ্ছত নাথাকে সেইবিলাক হয় কি নন ফলিয়েটেড দেন আমি এতিয়া জানিম কিছুমান এক্সাম্পল অফ মেটামৰফিচিছ তো মেটামৰফচিছ হৈ পেলাই যোনবিলাক ৰক্স মানে বেলেগ বেলেগ ধৰণৰ ৰক্স যেনেকৈ ফৰ্ম হৈছে সেইবিলাকৰ বিষয়ে আমি অলপমান জানিম ইয়াতে আপোনালোকে চাৰ্টখন দেখিছে চাগে এটা চাইডে ফাৰ্ষ্ট কলমটোত দিয়া আছে ইগনিয়াছ অৰ ছেডিমেণ্টাৰী ৰক দেন কি ইনফ্লুৱেঞ্চৰ কাৰণে হৈছে আৰু মেটামৰফছ ৰক কোনটো হৈছে ফৰ্ম সেইটো দিয়া আছে তো ফাৰ্ষ্টতে কি ৰক দিছে সেইটো হ'ল গ্ৰেনাইট কি ইনফ্লুৱেঞ্চৰ কাৰণে কি হৈছে প্ৰেছাৰৰ কাৰণে কি হৈছে নাইচ ৰক ফৰ্ম হৈছে মেটামৰফছ ৰকটো হ'ল কি হয় নাইচ দেন তাৰপিছত আমাৰ যোনটো ৰক দিছে সেইটো হয় ক্লে অৰ শেল তো সেইটো কিহৰ কাৰণে হৈছে প্ৰেছাৰৰ কাৰণে কি হৈ গৈছে চেষ্ট ফৰ্ম হৈছে অ'কে দেন ছেণ্ডষ্টোনৰ পৰা হিটৰ কাৰণে কি হৈছে কোৱাৰ্টজাইট ফৰ্ম হয় দেন ক্লে অৰ শেলৰ পৰা আমি শেলটো আগতেও পাইছিলোঁ হিটৰ কাৰণে কি হৈছে যেতিয়া হিট পৰে ইনফ্লুৱেঞ্চ হয় তেতিয়া কি হয় স্লেট বা ফাইলাইট ফৰ্ম হয় দেন কোলৰ পৰা হিটৰ কাৰণে কি হয় এন্থ্ৰাচাইট বা গ্ৰাফাইট ফৰ্ম হয় যোনটো আমাৰ পেঞ্চিলতো থাকে আপোনালোকে দেখিছে চাগে তো লাইমষ্টোনৰ পৰা কি হয় সেইটো হয়তো বহুতে জানে সেইটো হিটৰ কাৰণে কি হয় মাৰ্বল ফৰ্ম হয় তো এনেকৈ মেটামৰফচিছৰ কাৰণে কি হয় এনেকুৱা ধৰণৰ ৰক্সবিলাক কি হয় মানে ট্ৰান্সফৰ্ম হয় বেলেগ এটা ৰকলৈ তো এনেকুৱা কেতিয়াবা কুৱেশ্যনছ আহি যাব পাৰে দেন আমাৰ নেক্সট যোনটো টপিক আছে মানে কণ্টেণ্ট আছে সেইটো হ'ল ৰক চাইকেলনো হয় ৰক চাইকেল বেলেগ একো নহয় এইটোৱে কনচেপ্ট হয় যে কি দিছে আমাৰ এই ৰক চাইকেল ইজ এ ফাণ্ডামেণ্টেল কনচেপ্ট ডেট শ্ব'জ দ্য ট্ৰানজিশ্যন আমং 3 বেচিক ৰক্স টাইপছ সেইকেইটা কি হয় মেটামৰফিক ইগনিয়াছ আৰু ছেডিমেণ্টাৰী তো সিহঁতৰ মাজত যোনটো ট্ৰানজিশ্যন হয় আমি অলৰেডি এটাততো পালোঁৱেই মেটামৰফচিছত কি হৈছিলে ইটোৰ পৰা সিটোলৈ কেনেকৈ ৰক্সবিলাক ফৰ্ম হৈছিলে আমি সেইটোত পাইছিলোঁ তেনেকৈ চব ৰক্সবিলাকে কি হয় ইটোৱে সিটোলৈ কেতিয়াবা ট্ৰান্সফৰ্ম হয় সেই তেনেকৈ যোনটো ট্ৰান্সফৰ্ম হয় সেই চাইকেলটোক কি বুলি কৈছে ৰক চাইকেল বুলি কৈছে হয়তো মেটামৰফিকৰ পৰা ইগনিয়াছ হ'ব পাৰে ইগনিয়াছৰ পৰা আকৌ ছেডিমেণ্টাৰী হ'ব পাৰে তেনেকৈ সেই প্ৰচেছটো যোনটো ঘূৰি থাকে সেই প্ৰচেছটোকে কৈছে ৰক চাইকেল বুলি দেন ইগনিয়াছ ৰক্স আৰ প্ৰাইমেৰী ৰক্স ইগনিয়াছ ৰক্সবিলাক কি হয় প্ৰাইমেৰী ৰক্স হয় এণ্ড আদাৰ ৰক্স ফৰ্ম ফ্ৰম দিছ ৰক্স আৰু বাকীকেইটা ৰক্স যোনকেইটা ৰক আছে সেইকেইটা কি হয় এই ইগনিয়াছ ৰক্সৰ পৰা কি হয় ফৰ্ম হয় ইগনিয়াছ ৰক্স কেন বি চেঞ্জ ইনটু ছেডিমেণ্টাৰী অৰ মেটামৰফিক ৰক্স আৰু ইগনিয়াছ ৰক্সক কি কৰিব পাৰে চেঞ্জ কৰিব পাৰি ছেডিমেণ্টাৰী বা মেটামৰফিক ৰক্সলৈ The fragments derive out of igneous or metamorphic rocks form into sedimentary rocks. তো সেইটো আমি sedimentary rocksত অলৰেডি পাইছিলোঁ যোনবিলাক ফ্ৰেগমেণ্টছ বা ছেডিমেণ্টছ ওলায় মেটামৰফিক বা ইগনিয়াছৰ পৰা সেইবিলাক কি হয় ছেডিমেণ্টাৰী ৰক্সলৈ ফৰ্ম হয় তাৰপৰা যোনবিলাক ছেডিমেণ্টছ ওলায় সেইবিলাকৰ পৰা কি হয় ছেডিমেণ্টাৰী ৰক্স ফৰ্ম হয়
Sedimentary and igneous rocks themselves can turn into metamorphic rocks. So sedimentary rocks আৰু igneous rocks তেনেকৈ কি হ'ব পাৰে metamorphic rocks লৈ transform হ'ব পাৰে. Okay, the crustal rocks may be carried down into the mantle. So যোনবিলাক crustal rocks থাকে সেইবিলাক কি হ'ব পাৰে mantle-লৈ আকৌ ট্ৰান্সফাৰ হ'ব পাৰে. ইণ্টেৰিয়ৰ যোনটো মানে মেণ্টেল কি হয় আমাৰ ইণ্টেৰিয়ৰ অফ দ্য আৰ্থ হয় যোনটো ভিতৰৰ লেয়াৰটো ক্ৰাছ মেণ্টেল কোৰ পাইছিলোঁ হয়নে কোৰটো চবতকৈ ভিতৰত থাকে তো তাৰপিছত কি থাকে মেণ্টেল তাৰ ওপৰত একেবাৰে আউটছাইড লেয়াৰটো কি হয় ক্ৰাষ্ট হয় ক্ৰাষ্টতে আমি থাকোঁ তো সেই ক্ৰাষ্টৰ পৰা যোনবিলাক ৰক্স আছে সেইবিলাক কি হ'ব পাৰে মেণ্টেললৈ যাব পাৰে বা ট্ৰান্সফাৰ হ'ব পাৰে কিবা প্ৰচেছ দি পেলাই হয়তো এই টেকটনিক প্লেটছবিলাক হিলিলে বা কেতিয়াবা আৰ্থকুৱেক হ'লে তেনেকৈ নেচাৰেল প্ৰচেছ দি কি হ'ব পাৰে তললৈ মেণ্টেললৈ যাব পাৰে like through subduction process and the same meltdown can turn into molten magma আৰু তেতিয়া ধৰি লওক সাবডাকশন প্ৰসেস দি পেলাই যোৱাৰ পিছত কি হ'ব পাৰে হেবিলাক মেল্টডাউন হৈ পেলাই আকৌ যোনবিলাক মেগমা আছে তাৰ লগত কি হ'ব পাৰে মেল্ট হৈ যাব যেতিয়া যেহেতু মেগমাবিলাক বহুত কি হয় গৰম হয় তো তালে যেতিয়া সেই ৰক্সবিলাক গছি যায় তেতিয়া কি হৈ যায় সেই মেগমাৰ লগতে সেই ৰক্সবিলাকো আকৌ কি হৈ যায় মেল্ট হৈ যায় আৰু যেতিয়া মেল্ট হৈ যায় সেই ৰক্সবিলাক গৈ পেলাই যেহেতু হেয়া ৰক্স হয়তো সেডিমেন্টাৰীও হ'ব পাৰে ইগনিয়াছো হ'ব পাৰে মেটামৰফিকো হ'ব পাৰে তো সেইবিলাক গৈ পেলাই আল্টিমেটলি যেতিয়া মেগমাত মিলি যায় তেতিয়াহ'লে আকৌ কি হ'ব সেই মেগমাবিলাক আকৌ কোনোবা জেগাত ওলালে সেইবিলাক আকৌ কি হিচাপে ফৰ্ম হ'ব ইগনিয়াছ ৰক্স হিচাপে ফৰ্ম হ'ব আপোনালোকে পিছত মই এটা ৰক সাইকেলৰ যোনটো ডায়াগ্ৰাম দিছোঁ সেইটো চালে আপোনালোকে বুজিবলৈ সহজ হ'ব তো ফাৰ্ষ্টতে নাম্বাৰ 1ত কি দিছে যদি আপোনালোকে ডায়াগ্ৰামটো চায় মেগমা আছে হয়নে তো মেগমাবিলাক যেতিয়া ওলাই গৈছে ওলাই যোৱাৰ পিছত কি হৈছে ঠাণ্ডা হৈছে ঠাণ্ডা হোৱাৰ পিছত কুলিঙৰ পিছত কি হৈছে কুলিং হৈ যোৱাৰ পিছত কি হয় ইগনিয়াছ ৰক্স ফৰ্ম হয় নাম্বাৰ 2 দিছে লাইক এক্সাম্পল কি হয় বেছল্ট বা গ্ৰেনাইট হয়নে আৰু ৱেডাৰিং আৰু ইৰোশ্যনৰ কাৰণে তাৰপিছত কি হয় নাম্বাৰ 3 দিছে ছেডিমেণ্টছ তো সেই ইগনিয়াছ ৰক্সবিলাকে ৱেডাৰিং বা ইৰোশ্যন হোৱাৰ ফলত কি হ'ব কিছুমান ছেডিমেণ্টছ ফৰ্ম হয় ছেডিমেণ্টছ লাইক চেণ্ড বা গ্ৰেভেল হয়নে বালি বা গ্ৰেভেল ফৰ্ম হয় আৰু সেই ছেডিমেণ্টছবিলাকৰ কি হয় ডিপজিশ্যন কম্পেকশ্যন আৰু চিমেণ্টেশ্যনৰ কাৰণে কি হয় সেই জমা হৈ পেলাই আমি আগতে পাইছিলোঁ লেয়াৰ্ছ যেতিয়া ফৰ্ম হয় সেই লেয়াৰ্ছবিলাকৰ পৰা কি হয় ছেডিমেণ্টছবিলাক যেতিয়া জমা হয় সেই লেয়াৰ্ছত জমা হোৱাৰ পিছত কি হয় ছেডিমেণ্টাৰী ৰক্স ফৰ্ম হয় প্ৰেছাৰৰ কাৰণে হওক হিটৰ কাৰণে হওক তেনেকৈ নেচাৰেল প্ৰচেছত কি হয় ছেডিমেণ্টাৰী ৰক্স ফৰ্ম হয় ছেডিমেণ্টাৰী ৰক্সৰ এক্সাম্পল কি দিছে চেণ্ডষ্টোন আৰু লাইমষ্টোন তো তাৰপিছত ছেডিমেণ্টাৰী ৰক্সৰ পৰা আকৌ হিট আৰু প্ৰেছাৰৰ কাৰণে কি ফৰ্ম হ'ব পাৰে মেটামৰ্ফিক ৰক্স ফৰ্ম হ'ব পাৰে লাইক কোৱাৰ্টজাইট মাৰ্বল অকল ছেডিমেণ্টাৰী ৰকৰ পৰাই নহয় ইগনিয়াছ ৰকৰ পৰাও মেটামৰ্ফিক ৰক্স ফৰ্ম হয় তো সেই হিট বা প্ৰেছাৰৰ কাৰণে এই মেটামৰ্ফিক ৰক্সবিলাক ফৰ্ম হয় আৰু সেই মেটামৰ্ফিক ৰক্সবিলাক যেতিয়া আকৌ যেনেকৈ মেণ্টেললৈ যদি গুচি যায় হয়তো সাবডাকশ্যন প্ৰচেছ দি তেতিয়া কি হয় মেল্ট হৈ পেলাই আকৌ মেগমালে কি হয় ট্ৰান্সফৰ্ম হয় হয়নে তো মেটামৰ্ফিক ৰকৰ এক্সাম্পল কি দিছে কোৱাৰ্টজাইট আৰু মাৰ্বল তো সেনেকৈ আমাৰ কি ৰক চাইকেলৰ প্ৰচেছটো চলি থাকে তো এতিয়া আমি যদি ৰক চাইকেলত কিছুমান এক্সাম্পল দিছে লাইক কোনটো ৰকৰ পৰা কিনো ফৰ্ম হৈছে তো সেইটো আমি চাই লওঁ একবাৰ ক্লেৰ পৰা কি হৈছে স্লেট দেন লাইমষ্টোনৰ পৰা মাৰ্বল ফৰ্ম হয় দেন চেণ্ডষ্টোনৰ পৰা কোৱাৰ্টজাইট ফৰ্ম হয় গ্ৰেনাইটৰ পৰা নাইচ ফৰ্ম হয় দেন শ্বেলৰ পৰা চিষ্ট ফৰ্ম হয় দেন কোলৰ পৰা কি হয় গ্ৰাফাইট ফৰ্ম হয় তো সিমানখিনিয়ে আমাৰ আছিলে এক্সাম্পল অ'কে আই হোপ আপোনালোকে এইখিনি আজিৰ যোনখিনি টপিক আছিলে ডেট ইজ ৰক টাইপ আৰু ৰক চাইকেলৰ বিষয়ে হয়নে সেইখিনি আপোনালোকে বুজি পাইছে যদি কিবা কনফিউজন বা ডাউটছ আছে দেন আপোনালোকে কমেণ্ট কৰিব পাৰে Thank you so much for watching. I will see you in the next class. Bye.